কোনোবাই ফুলৰ পাহিৰ দৰে সন্তানক ডাষ্টবিনত পেলাই দি দাগমুক্ত হ'ব বিচাৰে, আৰু কোনোবাই এটা সন্তানৰ কাৰণে গোটেই জীৱন হাহাকাৰ কৰি হস্পিটেলৰ লাইন কাটিছে। কোনোবাই বছৰত কিমানজন ভালপোৱা সলাইছে হিচাপ নাই, আৰু কোনোবাই ভালপোৱা মানুহজনৰ কাৰণে বছৰৰ পিছত বছৰ অপেক্ষা কৰিছে। কোনোবাই দামী কাপোৰ হাতত পায়ো সুখী নহয়, আৰু কোনোবাই এখন শাড়ী কিনিবৰ কাৰণে এটা এটা টকা জোৰা লগাইছে। কোনোবাই প্ৰিয়জনৰ পৰা পোৱা সোণৰ খাৰু পায়ো সুখী নহয়, আৰু কোনোবাই প্ৰিয়জনৰ পৰা পোৱা কাঁচৰ খাৰুতে স্বৰ্গসুখ বিচাৰি পাইছে। কোনোবাই লাখ টকাৰ ডাইনিং টেবুলত বহিও জুতিৰে এসাঁজ খাব পৰা নাই, আৰু কোনোবাই পিঁয়াজ কেঁচা জলকীয়াৰেও পেট ভৰাই খাইছে। কোনোবাই বক্স পালেমত শুয়ো টোপনিৰ ঔষধ খাব লগা হৈছে, আৰু কোনোবাই আকাশৰ তৰা দেখা পোৱা ঘৰতো বাঁহৰ চাঙত শান্তিৰ টোপনি মাৰিছে। কাৰোবাৰ পঢ়াৰ টেবিলত নতুন কিতাপ বহীৰ সমাৰোহ, তথাপিও পঢ়াৰ ইচ্ছা নাই, আৰু কোনোবাই পুৰণা কিতাপ বহি বিচাৰি ফুৰিছে। কোনোবাই অট্টালিকাত বহি চিন্তিত সন্তানকেইটা মানুহ কৰিব নোৱাৰিলোঁ, ইমান সম্পত্তি কেনেকৈ চম্ভালিব, আৰু কোনোবাই সুখৰ নিশ্বাস লৈছে, যেনেকৈ হ'লেও সন্তানকেইটাক মানুহ কৰিলোঁ, এতিয়া সিহঁতে নিজৰ ভৱিষ্যত গঢ়িব পাৰিব। কাৰোবাৰ দামী গাড়ী থামিছে ৰেডজন এৰিয়াত শাৰীৰিক চাহিদা পূৰণ কৰিবলৈ, আৰু ঘৰত স্ত্ৰীয়ে দীৰ্ঘশ্বাস লৈছে মানুহজন এতিয়াও আহি পোৱা নাই বুলি। কোনোবা স্বামী স্ত্ৰীয়ে ভঙা ঘৰত থাকিও এজনে আনজনক খাবতি ধৰি নতুন সপোন দেখিছে, আৰু কোনোবাই ভাবি আছে আৰু কেইটামান দিন ডিভোৰ্চ পেপাৰত ছাইন হ'লে মুক্ত। কোনোবাই এটা পবিত্ৰ সম্পৰ্ক জীয়াই ৰাখিবলৈ অবিৰাম যুদ্ধ কৰিছে। কোনোবাই দুবেলা দুমুঠি খোৱাৰ কাৰণে গোটেই দিন খোজকাঢ়ে, আৰু কোনোবাই খোৱাখিনি হজম কৰিবলৈ খোজকাঢ়ে। সেইকাৰণে জীৱনৰ প্ৰতিটো খোজ বহুত ভাবি চিন্তি দিব লাগে, কাৰণ আপোনাৰ ভুল ধৰিবলৈ ঠায়ে ঠায়ে মানুহ বহি আছে। যি মানুহে আপোনাক কথা কওঁতে বেলেগ ফালে চাই কথা কয়, নিঃসন্দেহে তেওঁ আপোনাক ভাল চকুৰে নাচায়। যি মানুহৰ কথাতকৈ চকুৰ মণি বেছি ঘূৰে, নিশ্চিত তেওঁ মনে মনে কিবা বেলেগ কথাও ভাবি আছে। যি মানুহে আপোনাৰ সন্মুখত বাৰে বাৰে আপোনাৰ প্ৰশংসা কৰে, তেওঁ আপোনাক হিংসাও কৰে। যি মানুহে আপোনাক সকলো সময়তে তেল মাৰে, তেওঁ আপোনাৰ পৰা কিবা হাসিল কৰিব বিচাৰে। যি মানুহে বাৰে বাৰে আপোনাক ঘূৰাই পকাই এটাই কথা কয়, নিশ্চয় তেওঁ আপোনাৰ পৰা সেই বিষয়ে জনাৰ চেষ্টা কৰিছে। আপোনাৰ নিজৰ ভাল চিন্তা কৰাটো বেয়া নহয়, কিন্তু বেলেগৰ বেয়া কৰি নিজৰ ভাল চিন্তা কৰাটোহে বেয়া। এটা কথা সদায় মনত ৰাখিব, কথাতে আছে নহয় ৰিভেঞ্জ অফ নেচাৰ। মানুহে এৰি দিলেও প্ৰকৃতিয়ে কেতিয়াও এৰি নিদিয়ে, কাৰণ সৃষ্টিকৰ্তা কাৰো আপোন নহয়, তেওঁ সকলোৰে আপোন, আৰু নিঃসন্দেহে তেওঁ শ্ৰেষ্ঠ বিচাৰক। আপোনাক বহুত বহুত ধন্যবাদ আপোনাৰ বহুমূলীয়া সময় নষ্ট কৰি ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখিব পৰৱৰ্তী ভিডিঅ'বোৰ আগতীয়াকৈ চাবলৈ। আজিলৈ ইমানেই, ধন্যবাদ। জয় আই অসম।